ৰাতিপুৱাৰ এইজাক বৰষুণ দেখি একেবাৰে ভয়ে খালোঁ। ৰাস্তাত পানী, আগফালে বানপানী, তথাপিওতো উপায় নাই, যাবতো লাগিবই। সেয়ে ভগৱানক চিন্তি যাত্ৰাটো আৰম্ভ কৰিলোঁ। আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। হেল্ল' গুড মৰ্ণিং, আজি হৈছে 17 মে' আৰু ইয়াতে ধাৰাসাৰ বৰষুণ, তলত পানী, ৰাস্তাত পানী আৰু আমাৰ ট্ৰেইন আছে 12 বজাত আৰু আমি এতিয়া কেনেকৈ যাওঁ? উপায় নাই, নাও লৈ সাঁতুৰি সাঁতুৰি হ'লেও পল্টন বজাৰ ষ্টেচন যাব লাগিব। এতিয়া আমি গা পা ধুই ৰেডি হ'লোঁ আৰু ভাত খাম এতিয়া, আৰু 10 বজাত ইয়াৰ পৰা ওলাই দিম, উবেৰ মাতি যাম আৰু যাই কেনে। তাৰ পৰা মালিগাঁৱত আছে মোৰ ভণ্টিজনী, যোনজনীক আমি থ'বলৈ যাম। আপোনালোকক আগৰ ভিডিঅ'টোত কৈছিলোৱেই, যদি চোৱা নাই আকৌ এবাৰ চাব আগৰ ভিডিঅ'টো, লিংকটো ডেছক্ৰিপশ্যনত দি দিম। তো তাইক আমি থ'বলৈ যাম আলিপুৰ দুৱাৰত, তো তাইক আমি লওঁ মালিগাঁৱৰ পৰা, তাৰপাছত আমি যাম পল্টন বজাৰ ৰেলৱে ষ্টেচনলৈ আৰু আমাৰ ট্ৰেইন আছে 12 বজাত। তো আহক লেটছ ষ্টাৰ্টেড। নামি যাব অৱশ্যে, এইটো আমাৰ ডব্বাটো আজি এইটো আমাৰ কোচটো কোনটো মজা এ চিৰ ঠাণ্ডাৰ কোবত কাপোৰ ল'বলগীয়া হৈ গৈছে একেবাৰে। বা এইখন বিচনা নহয় ধুনু, ইমান একেবাৰে এডিট কৰিবলৈ ময়ো লৈ লৈছো আৰু লগতে।
মানুহজনী ফোন নম্বৰটো লৈ থ চাবিটোৰ কাৰণে ৰাতিপুৱাহে দিবি আমাৰ পিংকীৰ হোষ্টেল ট্ৰেইনিং হোষ্টেল দুখ লাগিছে নেকি অলপ অলপ দুখ চুখ নকৰিবা আৰু দেই তোমাক থলো আৰু বিদায় দিলো আৰু বহুত ধুনীয়া ভিউটো তাৰে আগফালৰ পৰা আমি দেখাই দিম বাৰু আৰু ৰেঞ্চবিলাক বহুত বেছি ভাল হয় আমি অৰ্ডাৰ কৰিছোঁ চিকেন ফ্ৰাইড ৰাইচ প্লাছ চিলি চিকেন কলৈ যায় এই বাহিৰে বৰষুণ কলৈ যায় আমি ৰাতিপুৱা ফুৰিবলৈ যাম এতিয়া নাযাওঁ আৰু আমি মই ফ্ৰাইড ৰাইচ অৰ্ডাৰ কৰিছোঁ কিন্তু ইয়াৰ পৰা এগ ফ্ৰাই হেল্ল' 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 খানাৰ ভুমুকি অকণ দেখিছোঁ আমাৰে বুলি লাগিছে আৰু আহিবনে আমালৈকে আহিবনে আমালৈকে আমাৰ আহিছে আহক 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 আমালৈকে বোলে ফাইনেলি ফাইনেলি বহুত টেষ্টি খানা আছিলে ইয়াৰে এতিয়া আমি যাওঁ ৰুমত যাওঁ বহুত জেগাত ঘূৰিছোঁ কিন্তু আলিপুৰদুৱাৰত খানাও সস্তা আৰু মানুহবিলাকো ভাল আমাক ইমান হেল্প কৰিছে আমাক লৈ গৈছে আকৌ আমাৰ কাৰণে ৰৈ আছে সেই 5টা বজাতে নিছে আৰু আমাৰ কাৰণে ৰৈ আছে আমাৰ
আজিৰ প্ৰথম দিনটো ইয়াতে সমাপ্ত হ'ল। আৰু ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি থৈ যাব। বাই বাই।